কংগ্ৰেছত থাকি কেনে আপুনি হিন্দু মানুহৰ সনাতন ধৰ্ম লৈ কথা ক'বলৈ অকণমান টান হয়, ক'লে কিবা সিহঁতে কিবা উল্টা পুল্টা কথা কৈ দিয়ে। আপুনি কংগ্ৰেছ দলৰ বিধায়ক হৈও আপুনি বিজেপিৰ হৈ প্ৰচাৰ চলাইছে? ৰাতি ৰাতি যিকেইটাই মুখ্যমন্ত্ৰীৰ লগত লগ ধৰে, ফোনত যিকেইটাই কথা পাতে, কোনে কোনে কথা পাতি আছে এতিয়া কওকচোন। প্ৰশ্নটো কৰক, কোনে কোনে কথা পাতা নাই? আমাৰ প্ৰদেশ কংগ্ৰেছ সভাপতি যোন আছে তেখেতে মাষ্টাৰ মাইণ্ড হয়, আৰু মাছৰ বজাৰ যেনে গাছ মাছ বজাৰৰ নিচিনা হৈ গ'ল। তুমি যদি ইমানখিনি দিয়া তোমাক দি দিম, আপুনি আফটাৰ ইলেকশ্যন এক দুজন আহিব আৰু এক দুজন আপোনাৰ নিচিনাকে মডেলটো একেই হ'ব, একেই হ'ব। বিজু কুমাৰ ডেকাৰ সৈতে বাদ বিবাদত বিধায়ক কমলাক্ষ দেই পুৰকায়স্থ, কাইলৈ নিশা 10:30 বজাত।